মোৰ যে চিন্তাই লাগি আছে। চিন্তা নকৰিবি বাবলু, এবো সব ভগৱানৰ লীলা, চিন্তা কৰি লাভ নাই। আহ মোৰ সৈতে এখন বহি লৈয়া। অ যা মালতী বাইদেউ সৈতে এখন বহি ল। ঐ ভন, ও মামনি নব, সব ঠিকে থাকে চলি আছেনে বাৰু? আমি মানে ভাতে চাহে লৈ পেলাই আহিছো আৰু, খাই লগে যা গৰমে গৰমে। দিয়ক মই ভাতকেইটা আগত খাই লম, বিৰাট ভোক লাগিছে। ঐ তহঁতি দুটাই চাহকে খাই ল প্ৰথমতে, ভাত পিছত খাবি। মোৰ যে মমা একো খাবলৈ মন যোৱা নাই। ঐ বাবলু ইমান টেনচন কিয় লৈছে, অকণমান খাই ল চাহ। হয় দেউ, ইমান চিন্তা কৰিব নালাগে নহয়। এই নহয় কথাটো মানে কি হ'ল আমি গমেই নাপাওঁ নহয়, আজিহে আল্ট্ৰাচাউণ্ড কৰি পেলাই কৈছে টুইন বেবী আছে বুলি, অপাৰেচন কৰিব লাগিব, সেইকাৰণে ভয় খাইছো আকৌ। ও জজা তামানে, অঁ সেইকাৰণে বাবলুৱে বেছি ভয় খাই আছে, পুতলি দেহাটো দেখিছে নহয়, আৰু একোৱেই নাই, ক্ষীণমিন নহয় জানো গোটেইজনী। ঐ বাবলু চিন্তা নকৰিবি ইমানকে, দিয়কচোন চাহৰ ফ্লাক্সটো, এইটো ল চাহ অকণ অকণ খাই ল, মোৰ বিষ চুৰ বিষ হৈ আছে যদি ভাল লাগিব। আদা চাদা দি আনিছে ধুনীয়াকে, চাহ অকণমান খাম বাৰু, অহা পা একো এটা মুখতে দিয়া নাই নহয়, পানী অকণ খাবলৈ পাহৰিলো। প্ৰফুল্ল ক'ত গ'ল? এজননো কি আৰু, আহিলে ভোক লাগিলে বুলি ক'লে তাৰপিছত মই বোলো যাওঁ হোটেলতে খাই আহোগে, তাৰপৰা গ'ল টুক টুককে খাবলৈ, আহিব হৈছে বাৰু। অঁ হ'ব দে, ভোক লাগিছে যদি খাই আহক, আৰু শিকিনো আৰু। আমি চাহ অকণ খাই আহোচোন দে, আপোনালোক বহক এইখিনিতে। ঐ বাবলু বল। এই মন যোৱা নাই অ মা। এ বল, মই অকলে খাম নেকি চাহকণ? এই মামীয়ে খাই নেকি অ মামী ন, মাৰ লগত চাহ অকণ খাই দিয়কচোন যাওক। অ বোপাই যাচোন যা, তই চাহ অকণ খাই আহ, নমৰা নহয় চাহকণ খাবলৈ গ'লে যা। বলা মাক বলা চাহ অকণ খাই আহোঁ বোলা। আপোনালোকে খাব নেকি, আহক। নালাগে নালাগে, আমি খাই আহিছোঁ, তহঁতি খাই আহচোন যা। শুনিলেনে কথাটো, জজা বোলে ভগৱানে এগুণত দুগুণ দিছে, ভাল হে। কোনটো লৰা কোনজনী ছোৱালী? ঐ ঈশ্বৰ, সুধিবলৈকে পাহৰিছো আৰু আনন্দতে, ধৰিব পৰা নাই আকৌ, একদমেই কি আৰু দেখিবলৈ। টুইন বেবীবিলাক আইডেণ্টিকেল থাকে, আপোনালোকে এনেকৈ ধৰিব নোৱাৰে, অলপ ডাঙৰ হ'লে ডিফাৰেঞ্চ এটা আহিব যেনিবা। হেল্ল' প্ৰফুল্ল, ঐ নাহ নেকি, কি কৈ আছ? হে নাতিনীহঁতক চাবলৈ আহ আকৌ। দিয়ক এতিয়া বেবীকেইটা আমি বেবী ৰুমত ভৰাই থওঁ, দুদিনমান ৰাখিব লাগিব, তাৰপিছত ৰিলিজ দিম। পুতলিক চাবগে পাৰিমনে? অঁ তাইকো চাওঁগৈ এপাক। ঐ নাতিনীহঁতৰ মুখকেইখন চাই লওঁ। হে নাজ বাইদেউ ৰ'ব, ঐ হাইলাখ মোৰ নিচিনাই ঐ, ইমান মৰম লগা। তেনেকে খেলালে নহব, কান্দি দিব। সৰি নাজ বাইদেউ, আমাৰ মানে হেৰি সকলোৱে চাবলৈ মন গ'ল যে, সেইকাৰণে সোমাই আহিলো। ঠিক আছে, ৰিলিজ কেতিয়া দিব? চাইহে জানিব, থাকিব লাগিব 4 দিনমান। অঁ অঁ হ'ব দিয়ক। মোৰ মন্ত্ৰই দেখোন কামেই নিদিলে, ইমানকে মন্ত্ৰ মাৰিলো বোলো এই পুতলি বোলাজনী ছোৱালী এজনীকে হওক ছোৱালী এজনীকে হওক, দেখিলো দেখোন সেই জজাৱা ছোৱালী হ'ল, গেদ গেদি এতিয়া মোক গালিয়ে পাৰিব ভালকে মন্ত্ৰটো নামাৰিলো বুলি। অ হয়নে বোলো গোবৰৰ বাপে, কি মন্ত্ৰ মাতিছিলে ছোৱালী হবলে, ইমানকে মন্ত্ৰ মাতিবলে কলো, এতিয়া দেখিছো জগা ল'ৰা ছোৱালী এহাল হ'ল। গালি পাই নাথাকচোন, কিবা এটা মন্ত্ৰতে খেলি মেলি হ'ল, সেইকাৰণে ল'ৰাও হ'ল ছোৱালীও হ'ল, বাপ্পাকে যা। কোনো এটা কাম ঠিকছে কৰিব নাই, মই জানিছিলোঁ আপোনাৰ এইবোৰ ফাঁকি ফুকা মন্ত্ৰ একো এটা শিকিব নোৱাৰিলে, আপোনাৰ দেউতা আকৌ ডাঙৰ ফেমাছ বেজ আছিলে, আপুনিহে একোডাল কৰিব নোৱাৰিলে জীৱনত। খং উঠাই নাথাকিবি দেই গেদ গেদি, ফলাখৰি মাৰ উঠি যাব কিন্তু।
বছৰেকা পূজাৰ দিনাখন মোক ফলাখৈ মাৰি চকচোন বাৰু ঘৰ তলপৰ কৈ দিম মোৰ মূৰটো খাই নাথাকিবি আঁতৰ হয়খিনি পা সাধাৰণ কাম এটা কৰিবলৈ কৈছিলো সেইটো কৰিব নোৱাৰিলে এতিয়া মোৰ নেখাই কি কৰিম দিয়া পইচা 50 টকা এটা পূজা থলি পাৰ হওঁগে জেলেপিকে খাই আহিম নাই 50 টকা গোপা দিওঁ 50 টকা মানুহে আজিকালি চোৱা চিতা কৰিবলৈ এৰিলে অন্ধবিশ্বাসবোৰ পাহৰিবলৈ ধৰিছে চোৱালে 2-3 টকা দিয়ে অৰিহণা হিচাপে মই 50 টকা ক'ত পাওঁ আজি 8 বছৰ হৈ গ'ল 50 টকী মুখে দেখা নাই 2-3 টকীয়া কাম চলাই আছো আয়ো মোৰ ল'ৰাটোৱে যদি ধনী ঘৰ ছোৱালীজনী ফচাই নল'লেহেঁতেন এইখন ঘৰত থাকিবলৈও নেপালোহেঁতেন আপোনাৰ লগত সেই ভগা টিং দিয়া ঘৰটো জুলুঙা ওলাই ইফালেদি মেকুৰী সোমাই ইফালেদি ওলাই ওপৰেদি পানী তলেদি সেই কেঁচু জোক হাত তাতে মৰিব লগা হ'লহেঁতেন আয়ো ঈশ্বৰে কিনো কপালত লিখি পঠিয়ালে আপোনাৰ লগত সংগ হ'লো দেই নিজেহে কৈছিলি মোক লৈ যাওক সেইকাৰণেহে আনিছিলো সেইটোৱেতো জীৱনৰ আটাইতকৈ ডাঙৰ ভুল হ'ল আপোনালোকে কিয় এনেকৈ চিঞৰ বাখৰ কৰি থাকে ইমান কিহৰ তৰ্ক ওচৰৰ মানুহবিলাকে কাণ থিয় থিয় কৰি শুনে পাছত মোক কয় নহয় বাবলীৰ বোলে শাহুৱেক আৰু শহুৰেকে ইমান কাজিয়া লাগে ভাল লাগে জানো মই একো কোৱা নাই দেই শাহুৱেক বুজা মোৰ লগত এনি টাইম তৰ্ক কৰি থাকে মাৰ কথা মই ভালকৈ জানো সৰু সৰু কথাতে চিঞৰ বাখৰ কৰে মোকো অলপকে নেকি মই এতিয়া হস্পিটেলৰ পৰা আহোঁগৈ আমাৰ ভাইটি ভাগৰ জজা ল'ৰা ছোৱালী এহাল হ'ল ভাত কেইটামানো দি থৈ আহোঁ আৰু চাই আহোঁগৈ যা যা ঘৰত কাম বন নাই নহয় আমাক ভাতকেইটা বনাই খোৱাবলৈহে বেয়া পাওঁ এতিয়া ভাইৰ সেই হস্পিটেললৈ নিবলৈ হ'লে নিজে ভাত বনাব পৰা হ'লি আপুনি এনেকৈ কৈ দিলে যে ভাতকেইটা নিয়াৰ কাৰণে বেয়া পাইছে মানে নিবই লাগিব ঘৰৰ মানুহ মই বায়েক হয় তাৰ কাজিয়া লাগিব পাৰোঁ খং কৰিব পাৰোঁ সেইবুলি আৰু বিপদে আপদে সহায় নকৰিম নেকি তোকনো সহায় নকৰিবলৈ কোনে কৈছে মই এতিয়াহে কৈছোঁ তই যে আমাক ভাতকেইটা বনাই খোৱাবলৈ বেয়া পাওঁ সময়মতে এতিয়া যে একদম ধুনীয়াকৈ টিফিনত ভৰাই মেলি ল'ব পাৰিছা সেইটোহে কৈছোঁ আপোনালোকে যি ভাবিবলৈ আছে ভাবি থাকক আই ডোন্ট কেয়াৰ মোৰ যাতে যি মন যাব মই সেইটোহে কৰিম মন নোযোৱাটো মই নকৰোঁ বৰ টাও অ' এজনীৰ শাহু চাই বোৱাৰী তেনেকৈ কথা নকব দেই তেনেকৈ কথা নকব কৈছো মই জিলেলে জিলেলে অ জিলেলে জিলেলে জেলেপি বনাইছো খাই যোৱা হে জিলেলে মই আকৌ বৰ ধুনীয়া জেলেপি বনাওঁ দেই এবাৰ খাই চলে নেৰিব আহক আহক মোৰ দোকানলৈ আহক গগন জেলেপি গগন জেলেপি পূজাত অফাৰ দিছোঁ এপোৱাত 20 টকা 20 টকা ধুনীয়া একদম ঘিউত ভজা জেলেপি এই আমাৰ মনোকণটো আকৌ চেলছ বয় হ'বলৈ আহিম বুলি কৈ এতিয়ালৈকে অহা নাই অৱশ্যে দুখিবও নোৱাৰি পুতলি ভাগৰ অকল ল'ৰা ছোৱালী হ'ল মাক বাপেক হ'বলৈ তালৈ গ'ল কাইলৈ পৰা মাতি দিব লাগিব নহ'লে অকলে মোৰ বৰ দিগদাৰ হৈছে বন্ধুসকল ভালে আছেনে পূজা ক'ত চাইছে কি কি লৈছে জেলেপি নিশ্চয় খাইছে কিন্তু মোৰ দোকানৰ নিচিনা জেলেপি ক'তো নাপাব দেই এবাৰ আহি পেলাই মোৰ দোকানৰ এটা হ'লেও জেলেপি খাই যাব তেতিয়াহে পূজা পূজা লাগিব বাৰু যি কি নহওক আজি আমাৰ ভিডিঅ'টো চাই কেনেকুৱা পালে ভাল লাগিলে যদি লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰে নাই তেনেহ'লে কৰি ল'ব আৰু এটা কথা দেই আজিৰ পৰা পূজা ভিডিঅ' ষ্টাৰ্ট হ'ব আপোনালোকে কিন্তু বেল আইকনটো বজাই থ'ব